দেখিছে আজি পইচাই পইচা, বহুত পইচা। আচলতে এই পইচাখিনি মই বন্ধু এজনৰ পৰা ধাৰলৈ আনিছোঁ, পইচাৰ খুব প্ৰয়োজন আছিল, এতিয়া মই পইচাখিনি ধাৰলৈ আনিছোঁ তেখেতৰ পৰা। আৰু ধাৰ বিচাৰিলে পাই যোৱা হয়, বন্ধুখিনি সহায় কৰে, মোৰ লগত বহুত ভাল ভাল বন্ধু আছে, গতিকে দেখিছে নাই কিমান পইচা, বহুত পইচা, এইবোৰ পইচাই পইচা, 500 টকীয়া পইচা, 2000 টকীয়া হ'লে বেছি ভাল আছিলে নহয়নে। কিন্তু মই যে আজি পইচা হাতত লৈ আপোনালোকক এই ভিডিঅ'টো দেখাইছোঁ, আপোনালোকে হয়তো ভাবিছে কি হৈছে ঘটনাটো, নহয়নে? হয়, পইচা হাতত লৈ আজি ইমানখিনি পইচা মই হাতত লৈ ভিডিঅ' বনাইছোঁ, এইখিনি ইউটিউবৰ পৰা বা ফেচবুকৰ পৰা পোৱা পইচা নহয়, এইখিনি পইচা মই ধাৰলৈ আনিছোঁ মোৰ ভাল বন্ধু এজনৰ পৰা। আৰু বন্ধু এজনৰ পৰা কিয় ধাৰলৈ আনিছোঁ, এইটো মোৰ কিছু কাম আছে, মোৰ অকণমান অসুবিধা চলি আছে, সেইখিনি কামখিনি মই কৰিবলৈ বা মোৰ দৰকাৰ হৈছে আৰু পইচাটো, গতিকে এই পইচাখিনি মই আনিছোঁ। এতিয়া সম্পূৰ্ণ মূল ভিডিঅ'টোলৈ আহিছোঁ, আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাওক, বহু কথাই হয়তো আপোনালোকৰ গাত চুই যাব। এজন ভাল বন্ধু আছে আপোনাৰ, ধৰক সেই ভাল বন্ধুজনৰ লগত যদি আপুনি বেয়া হ'ব বিচাৰে, তেখেতৰ পৰা আপুনি পইচা ধাৰলৈ আনক, মই যেনেকৈ ধাৰলৈ আনিছোঁ। ইয়াত আপুনি সেই বন্ধুজনৰ লগত বহুত পুৰণা হা এনেকুৱা এটা বন্ধুত্ব আপোনাৰ জীয়াই আছে, যিটো বন্ধুত্বই আপোনালোকক বিপদে আপদে সহায় কৰে, আৰু সেই বন্ধুত্ব যদি শেষ কৰিব বিচাৰে তেনেহ'লে এয়া পইচা তেখেতলৈ, তেখেতৰ পৰা ধাৰলৈ আনক, মই আনিছোঁ চব। এতিয়া পইচা ধাৰলৈ অনাটো বহুত ডাঙৰ কথা নহয়, দুজন ভাল বন্ধুৰ মাজত সেইখিনি ট্ৰেঞ্জেকশ্যন থাকিব লাগে আৰু বুজাবুজি থাকিব লাগে। পইচা ধাৰলৈ আনি মোক সহায় কৰিছে আৰু কালিলৈ তেখেতৰ অসুবিধা হ'ব, মই তেওঁক সহায় কৰিম, নহয়নে? দুটা কথা, গতিকে ময়ো উপকৃত হ'ম এই পইচাখিনি যে আজি মোৰ নথকাৰ সময়ত মোক বন্ধুজনে দিলে, আৰু তেখেতৰ যেতিয়া নাথাকিব তেখেতকো মই সহায় কৰিম এনেকুৱা ধৰণৰ পইচাখিনি দি। কিন্তু সময়ত যে পইচাটো ঘূৰাই দিব লাগিব, এইটো এটা ডাঙৰ কথা। মই আপোনালোকক গতিকে কৈছোঁ, যদি আপোনালোকে বিচাৰে এজন ভাল বন্ধুৰ লগত বেয়া হ'বৰ বাবে, তেনেহ'লে আপোনালোকে কাজিয়া কৰিব নালাগে, মাৰপিট কৰিব নালাগে, গালি গালাজ কৰিব নালাগে, কেৱল পইচা ধাৰলৈ লওক এনেকৈ, আৰু সময়ত ঘূৰাই নিদিয়ক, ধুনীয়াকৈ আপোনালোকৰ সম্পৰ্কটো শেষ হৈ যাব, কাট খাই যাব। এতিয়া আপোনালোকে শুনক, যদি আমি ইজনে ইজনক সহায় এনেকৈ কৰোঁ, আৰু মোক এতিয়া সহায় কৰিলে এই পইচাখিনি দি মোৰ বন্ধুজনে, আৰু মই সময়মতে, মইতো এটা সময় লৈছোঁ, মই সময়মতে তেখেতক যদি এই টকাখিনি ঘূৰাই দিওঁ, এই টকাখিনি যদি মই ঘূৰাই দিওঁ, তেতিয়া মোৰ বন্ধুত্ব ভাল হৈ থাকিব মোৰ বন্ধুজনৰ লগত। আৰু যদি মই সময়মতেও ঘূৰাই দিব পৰা নাই, তেতিয়াও মই মোৰ বন্ধুজনক মই ক'ব লাগিব যে মই আমুকটো অসুবিধাৰ কাৰণে মই মোৰ পইচাখিনি গোটাব নোৱাৰাৰ কাৰণে মই তোমাৰ পইচাটো মই দিব পৰা নাই সময়মতে। সেই বন্ধুজনে নিশ্চয় আপোনাৰ লগত যদি ভাল হয় আপোনাক না নকৰে, আপোনাক বেয়াও নাপায়, ঠিক আছে হ'ব দিয়া, তোমাৰ যোগাৰ হ'লে দিবা, এনেধৰণে ক'ব। আৰু তেখেতৰ যেতিয়া অসুবিধা হ'ব আপোনাৰ বন্ধুজনৰ, আপুনিও ঠিক তেনেকৈ সহায় কৰিব যেনেকৈ আপোনাক তেখেতে কৰিছে। এতিয়া এটা কিছুমান কথা আহিছে, বহু ব্যক্তি এনেকুৱা আছে পইচা ধাৰলৈ লৈ পইচা দিবলৈ পাহৰে, মোৰ জীৱনততো তেনেকুৱা বহুত আছে। আৰু আপোনাৰ হাতত যেতিয়া পইচা দেখিব, আপোনাৰ ওচৰত বন্ধুবৰ্গ যথেষ্ট বাঢ়িব, যেতিয়া আপোনাৰ পৰা পইচা ল'ব, পইচা লোৱাৰ পিছত তেওঁবিলাক যদি আপোনাক দিব নোৱাৰে, যদি তেখেত ভাল ব্যক্তি নহয়, যদি তেখেত ভাল বন্ধু আপোনাৰ নহয়, তেওঁ ভাল মনৰ যদি মানুহ হয়, তেখেত লাহে লাহে আপোনাৰ পৰা আঁতৰি যাব, আপোনালৈ ফোন কল নকৰিব, আপোনাক বাটত লগ পালে নেদেখাৰ ভাও জুৰিব, এনেকৈ কৰি গুচি যাব, নেদেখে আপুনি এফালে পাৰ হৈ গৈছে, এনেকুৱা ধৰণৰ বহুত উদাহৰণ আছে। আপুনি ফোন কৰিলে তেখেতে ফোন ৰিচিভ নকৰিব, ফোন চুইচ অফ কৰিব, ৰিং হৈ থাকিব, তেওঁ ৰিচিভ নকৰিব। আপুনি তেখেতৰ ঘৰলৈ যদি যায়, তেওঁ ভিতৰত থাকিব, নাই বুলি কৈ দিব, বা আগফালে আপুনি যেতিয়া সোমাব পিছফালে সি ওলাই পলাব সেই ব্যক্তিজন। গতিকে যাৰ মনটো বেয়া, তেওঁ আচলতে বেয়া মনৰে মানুহ, তেওঁ পলাবই, তেওঁৰ লগত ভাল হৈ থাকিব নোৱাৰে। আপোনাৰ পৰা কেৱল পইচাৰ আশাতহে আপোনাৰ লগত বন্ধুত্ব পাতিছিল, আৰু যেতিয়া আপোনাৰ পৰা পইচা পালে তেওঁ আঁতৰি গুচি গ'ল, আপোনাৰ পইচা পৰিশোধ নকৰিলে।
আপোনাৰ কষ্টৰ ধন, কষ্ট উপাৰ্জিত ধন, সেই কষ্ট উপাৰ্জিত ধন বন্ধুজনে লৈ বা সেই ব্যক্তিজনে লৈ আপোনাৰ পৰা আঁতৰি গুচি গ'ল। এজন বন্ধুৱে মোক এটা কথা কৈছিল পইচা ধাৰলৈ দিয়াৰ সম্পৰ্কত। যেতিয়া আপুনি এজন বন্ধুক পইচা ধাৰলৈ দিব মোক কৈছে, তেতিয়া আপুনি সেই পৰিয়ালটোৰ গোটেই ৰিস্ক ল'ব লাগিব। অকণমান কথাটো খুহুতীয়া কিন্তু হ'লেও সত্য কথা, কাহিনীটো শুনক। যেতিয়া মই পইচা ধাৰলৈ দিলোঁ ধৰক সেই ব্যক্তিজনক, কোনোবা এজনক, সেই ব্যক্তিজনৰ পৰিয়ালৰ প্ৰতিটো দায়িত্ব হেনো মোৰ, ৰিস্কটো মোৰ। কেনেকৈ ৰিস্কটো চাব আকৌ দেই, মই হেনো বোলে যেতিয়া পইচা ধাৰলৈ দিলোঁ, সেইজনে ল'লে আৰু সময়মতে মোক ঘূৰাই দিব পৰা নাই, মইতো সুধিম বোলে পইচা কেইটকা মোক লাগিছিলে, পাম নেকি? তেওঁ ক'ব, এই সেই মোৰ মানে হ'ল কি, গাটো বেয়া নহয়, ই মেডিকেলৰ পৰা কালি পাইছোঁহিয়ে, পইচাকেইটকা একেবাৰে নাই, খৰচ হৈ থাকিলে, এনেকৈ বুলি ক'ব। অৰ্থাৎ মানে মই তেখেতৰ যে গা বেয়া হ'ল সেইটো মই ৰিস্ক ল'বলগীয়া হ'ল। গ'ল, তাৰপিছত কিছুদিন পাৰ হওক বোলে, পাৰ হোৱাৰ পিছত আপুনি আকৌ পইচাটো বিচাৰিলে, হা মই বিচাৰিলোঁ, তেতিয়া তেওঁ ক'ব কি, নাই নাই মোৰ মিছেছৰ গা বেয়া আছিলে নহয়, আমুক হ'ল তামুক হ'ল, আকৌ ল'ৰাটো বোলে গা বেয়া আছিলে, এনেকুৱা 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 নহয়। আপুনি কাৰ কাৰ ৰিস্ক ল'বলগীয়া হ'ল, যিজনক ধাৰ দিছিলে সেই মানুহজনৰ ল'বলগীয়া হ'ল, তেখেতৰ মিছেছৰ গা বেয়া আছিলে গতিকে পইচা দিব পৰা নাই, তেখেতৰ ৰিস্ক ল'বলগীয়া হ'ল, আকৌ বাচ্ছাটোৰ গা বেয়া হ'ল, সেইটোও ৰিস্ক ল'বলগীয়া হ'ল, হয়নে? ৰিস্ক বাঢ়ি গৈ আছে। তাৰপিছত আকৌ কিছুদিন যোৱাৰ পিছত আপুনি যেতিয়া পইচা বিচাৰিব, তেতিয়া ক'ব কি, মোৰ বাইকখন বেয়া হ'ল নহয় বা গাড়ীখন বেয়া হ'ল নহয়, আমুকটোহে তামুকটো, একদম মানে নক'বা আৰু, আমুকত বেয়া হ'ল, এতিয়া নিকিনিলেও নহয়, পইচা আছিলে বুইছা, কালিলৈকে, আজি অকণমান আগত মই, তুমি ফোন কৰাৰ আগে আগে পাৰ্চকেইটা কিনি পেলালোঁ আৰু এতিয়া মোৰ হাতত পইচা নাই, একদম চৰি নোৱাৰিব। এতিয়া তেখেতৰ বাইকখন যে বেয়া হ'ল সেইটো আপোনাৰে ৰিস্ক, অৰ্থাৎ পইচা দুয়োটাজনৰ ৰিস্ক। ভাবিছক, কথাটো খহতীয়া কিন্তু হয়, এনেকুৱা ধৰণৰ বাহানা বনাওঁ আমি, এনেকুৱা ধৰণৰ বাহানাৰে আমি চলোঁ যেতিয়া পইচা দিব নোৱাৰোঁ বেলেগক, লোৱা পইচাটো ঘূৰাই দিব নোৱাৰোঁ, তেনেকুৱা ধৰণৰ বাহানা প্ৰায়ে চলে। কাৰোবাৰ কাৰোবাৰ হয়তো কথাখিনি শুনি বেয়া লাগিছে, কিন্তু শুনি বেয়া লাগিলেও সত্য কথা এইখিনি, কিন্তু আমাৰ জীৱনত প্ৰায়ে ঘটি থকা ঘটনা। আৰু অৱশেষত যেতিয়া সেই ব্যক্তিজনে পইচাটো দিব নোৱাৰে, লাহে লাহে আপোনাৰ পৰা আঁতৰিবলৈ যত্ন কৰে, ফোন কল তেওঁ ৰিচিভ নকৰিব, ফোন ছুইচ অফ কৰি দিব, আপোনাক বাটত দেখিলেও নেদেখাৰ ভাও জুৰিব, ইফালে মুকুৰি এনেকৈ গুচি যাব, এনেকুৱা এটা ঘটনা মোৰ লগত ঘটিছে, বহু ব্যক্তি আছে। আৰু সেই মানুহকেইজনক অৱশেষত, সেই মানুহকেইজন অৱশেষত লাহে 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 আপোনাৰ কাষত দেখিবলৈ নাপায় আৰু আঁতৰি গুচি গ'ল। কিন্তু এটা কথা আমি জনাটো দৰকাৰ, সেইটো এটা ৰাস্তা আছিল, এটা ভাল সম্পৰ্ক আছিল, তেওঁৰ পৰা পইচা ধাৰ লৈছোঁ বিপদৰ সময়ত, সহায় কৰিছে তেওঁ। আজি সেই মানুহজনক বিপদত যিজন মানুহে মোক পইচা দি সহায় কৰিছে, মই সময়মতে তেওঁ পইচাটো ঘূৰাই নিদিলোঁ বা দুদিন পিছতো নিদিলোঁ, যদি মই একেবেলেই নিদিলোঁ, সেই ৰাস্তাটো মৰিলে নে নমৰিলে মোৰ? দ্বিতীয়বাৰ মই তেওঁৰ ওচৰলৈ পইচা বিচাৰি যাব পাৰিম জানো? কেতিয়াও নোৱাৰোঁ। বেলেগ এজন ব্যক্তিৰ ওচৰলৈ যাম, তেওঁৰ ওচৰলৈ নাযাওঁ, এইবুলি ভাবিব পাৰোঁ। বেলেগ এজনৰ পৰা আনিলোঁ, সেইজনৰ লগতো তেনেকৈ কৰিলোঁ, এনেকৈ কৰি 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 এটা সময়ত মোৰ কথা গম পাব যে, না না, মৃদুলক আৰু পইচা দি লাভ নাই, ই পইচা লয় আৰু ঘূৰাই নিদিয়ে, মোৰ প্ৰতিটো ৰাস্তাই বন্ধ হৈ যাব। বিপদৰ সময়ত যিকেইজনে মোক সহায় কৰিছিলে তেওঁবিলাকৰ পইচা দিয়াৰ সেই ৰাস্তাবোৰ বন্ধ কৰি দিব তেওঁবিলাকে, তেতিয়া মই কাৰ ওচৰত হাত পাতিম? গতিকেহে মই আপোনালোকক কৈছোঁ যে, যদি আপোনাৰ খুব ভাল বন্ধু আছে আৰু বন্ধুৰ লগত যদি আপুনি আটাই হ'ব বিচাৰে, অৰ্থাৎ বেয়া হ'ব বিচাৰে, তেনেহ'লে আপুনি পইচাৰ খেল কৰক, পইচাৰ মানে ধাৰলৈ লওক, আৰু সময়মতে আপুনি যেতিয়া ঘূৰাই দিব নোৱাৰিব, বেয়া হ'বই হ'ব। পইচা সকলো হাতত নাথাকে সকলো সময়ত, পইচা ঘূৰাই দিওঁতে কেতিয়াবা দেৰি হয়, কিন্তু যদি বেয়া মনৰ মানুহ হয় সেইজন, সময়মতে ঘূৰাই দিব নোৱাৰিও যদি তেখেতক কথাষাৰ নকয় যে মই দিব পৰা নাই, তেনেহ'লে বেয়া হোৱাটো স্বাভাৱিক, ইজন মানুহে বেয়া পাবই, যে মোক কথাষাৰটো ক'ব পাৰে কিয় দিব পৰা নাই, আৰু দুদিন সময় বেছিকৈ লওঁ। গতিকে আমাৰ ব্যক্তিগত জীৱনত বা প্ৰত্যেকৰে জীৱনত এনেকুৱা ধৰণৰ সৰু সুৰা অভিজ্ঞতা কিছুমান আছে পইচাক লৈ, গতিকে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ মনৰ কথাখিনি কৈ, কাকো মই অন্তৰত আঘাত দিবৰ কাৰণে কোৱা নাই বা কাৰোবাক দুখ দিবৰ কাৰণে কোৱা নাই, এনেকুৱা ধৰণৰ অভিজ্ঞতা মোৰ ক্ষেত্ৰত ঘটিছে। আৰু
পইচা যেতিয়া হাতত দেখিব বন্ধুবৰ্গ যথেষ্ট বাঢ়ে, মিছা নহয়, এইটো সত্য কথা। আৰু যেতিয়া আপোনাৰ ওচৰত পইচা নাথাকে তেতিয়া আপোনাৰ বন্ধুবৰ্গ বহুত কমি যাব, এইটো সত্য কথা। ঠিক আছে দিয়ক, ভিডিঅ'টো ইয়াতে সামৰিছোঁ, অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ বাই বাই।